ৰাতি মানুহৰ আগত শুনা পাই আহিছিলোঁ এইখিনি মানে মানুহটো মৰা দেখা পাইছোঁ ইয়াতে আহি তো মানে মানে এইটো পুৰা ডেথ হৈ আছিল মানে আমি শুনা পাইছোঁ কিন্তু দেখা নাই কেনেকৈ কেনেকৈ ডেথ হৈছে ডেথটো তাৰ মানে মতাই মাৰিছে নিজে মানে গিৰিয়েকে ল'ৰাটো মাইকী দূৰে মাৰি দিলে কিবা কাৰণত তোৰ কিবা কাজিয়া আছিল আমি নাজানো ইমান ভালকে কিন্তু আমি ৰাতি এতিয়া 12টামান বজাত আহিছিলোঁ মানুহৰ আগত শুনা পাই শুনা পোৱাৰ পিছত আহিলোঁ আহি চাই কিনে চালোঁ।